বিজনী জিলাৰ অবৰ সুৰক্ষা সমিতিৰ তৰফৰ পৰা একৈছ তিনি দুহেজাৰ চৌব্বিছ ইং তাৰিখত জিলা স্থায়ী সভাপতি শ্ৰী উমাচৰণ চৌধুৰীৰ বাগভৱনত আমাৰ আগন্তুক লোকসভা লোকসভাৰ সমষ্টিৰ পৰা এক নম্বৰ বৰ্তমান এক নম্বৰ হৈছে নেকি অঁ এক নম্বৰ কোকৰাঝাৰ এক নম্বৰ লোকসভা সমষ্টিৰ তৰফৰ পৰা আমাৰ মাননীয় জন দাস এজন আমাৰ এই অনবৰ সুৰক্ষা তৰফ এজন তেখেত বৰ জনা ব্যক্তি বুলি আমি বিবেচিত হৈছে আৰু সিয়ে আমাৰ আগন্তুক লোকসভা নিৰ্বাচনত অৰ্থাৎ দুহেজাৰ চৌবিছৰ নিৰ্বাচনত তেখেতক আমি আমাৰ বিজনী জিলা অৱৰ সুৰক্ষা সমিতিৰ তৰফৰ পৰা সকলো তৰফৰ পৰা তেখেতক আমি সমৰ্থন আগবঢ়াম বুলি তেখেতৰ ওচৰত আমাৰ এটা দৃঢ় বিশ্বাস আছে আৰু সেই কাৰণে আজি উপস্থিত ৰাইজৰ ৰাইজৰ উপস্থিতিত তেখেতক আমি সমৰ্থন সমৰ্থন জ্ঞাপন কৰিলোঁ আৰু দ্বিতীয়তে যাতে তেখেতে পূৰ্বৰ আমাৰ অনাবৰ তৰফৰ লোকসভা সমষ্টিৰ হীৰাহৰণীয়াই যিটো ভুল কৰি গৈছে যে তেওঁ নিৰ্বাচিত হোৱাৰ পিছত আমাৰ অনাবৰ ৰাইজৰ ৰাইজক পিছফালে তেওঁ মানে কাঁ মৰাৰ দৰে আমাক অবাঞ্চিত কৰি তেওঁ বহু ক্ষেত্ৰত আমাৰ পূৰ্বাঞ্চনা যাতে সেইটো নহয় এইখিনি আমাৰ তেখেতৰ ওচৰত আমাৰ অনুৰোধ থাকিল যাতে তেখেতে পূৰ্বৰ পূৰ্বৰ প্ৰাৰ্থী যি ভুল কৰিছে সেই ভুল নকৰে সকলোৰে জাতি মাটি ভাষা কৃষ্টি চাকৰিৰ ক্ষেত্ৰত নিযুক্তি সকলোৰে সময় অধিকাৰ থাকে আৰু এই ক্ষেত্ৰত যাতে সকলোৱে আমাৰ উপস্থিত থকা ৰাইজে সহযোগ জ্ঞাপন কৰে তাৰ কাৰণে মই উপস্থিত থকা ৰাইজক অনুৰোধ কৰিলোঁ আৰু সকলোৱে নিশ্চয় এই ক্ষেত্ৰত সমৰ্থন আগবঢ়াবলৈ মই মই সকলোকে অনুৰোধ কৰিলোঁ এইখিনিয়ে মোৰ কৰিব আপোনালোকে যে দুহেজাৰ তিনি চনত যেতিয়া বিটি চুক্তি হৈছিলে তেতিয়া হাগ্ৰা হাগ্ৰা মহিলাৰ হিচাপে বি এল টিৰ দ্বাৰি ৰাজদল উত্থান হৈছিলে বি পি এফ আৰু সেই বি পি এফৰ যি সোতৰ বছৰীয়া বা দহ বছৰীয়া যি এক মানে লাঞ্চিত বঞ্চিত অৱহেলিত বা বিভিন্ন ধৰণৰ মানে কেলেংকাৰী বিভিন্ন ধৰণৰ ছিষ্টেমত দ্বাৰাই দি যিবিলাক পৰিঘটনা ঘটাইছিল তাৰ একদম ক্ৰিয়া প্ৰতিক্ৰিয়া হিচাপত অবৰো সুৰক আমি জন্ম হৈছিলে কিন্তু বাস্তৱিক কথা এনেকুৱা হয় তেতিয়া কি হৈ জন্ম হৈছিলে আজি অবৰো সুৰকে জন্ম কিন্তু প্ৰেক্টিকেল ক্ষেত্ৰখন বি পি এফৰ কাৰণে হৈছে আৰু সেই বি পি এফৰ গোটেই কুচক্ৰান্ত গোটেইখিনি তেওঁলোকৰ যিটো দাবী ধমকি এটা বেলেগ পৰিৱেশ সৃষ্টি কৰিছিলে তাক লোৱাই দি লোৱা কাটক বুলি কিন্তু আমি ৰাজনৈতিকভাৱে অৰাজনৈতিক হৈও আমি ৰাজনৈতিকভাৱে এটা ছিষ্টেমতা আদি আমি তাক ডমিনেট কৰাৰ স্বাৰ্থত জংঘলৰ পৰা কিন্তু এম পি নৱ কুমাৰ শৰণীয়াক অৰ্থাৎ হীৰা শৰণীয়াক আমি ইয়াতে কোকৰাঝাৰ লোকসভা সমষ্টিত তেওঁক আমাৰ অধিকাৰ কিন্তু সাব্যস্ত কৰা তেখেতক আমি আহ্বান কৰিছিলোঁ ইয়াতে কিন্তু দুখ আৰু পৰিতাপৰ কথা এনেকুৱা যে ভাৰতবৰ্ষৰ ভিতৰত দ্বিতীয় সৰ্ববৃহৎ ভোট পোৱা এম পি নৱ কুমাৰ শৰণীয়াই দহটা বছৰত তেওঁ আমাৰ অধিকাৰ আমাৰ মাটিৰ অধিকাৰ আমাৰ ভূমিৰ অধিকাৰ আমাৰ ভাষাৰ অধিকাৰ আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ অধিকাৰ সুৰক্ষিত ৰখা যিকোনো ধৰণৰ অধিকাৰক খৰ্ব কৰি একমাত্ৰ নিজৰ ব্যক্তিগত স্বাৰ্থ সিদ্ধি কৰি কেনে যিসকল ব্যক্তিৰ দ্বাৰা দি আমাৰ ভূমি অধিকাৰ খৰ্ব হ'ব গৈ থাকে যিসকল ব্যক্তিৰ দ্বাৰাদি আমাৰ মাটি ইলেকশ্যনৰ নিচিনা কলি চলাইছে যিসকলৰ দ্বাৰা দি আমাৰ দ্বিপটাৰৰ সমস্যা হওক যিকোনো সমস্যা যিবিলাকৰ দ্বাৰাই দি হৈ আছে সেইসকল ব্যক্তিৰ লগত তেওঁ জেছ পিৰ নাম লৈ তেওঁ আজি সেইসকল ব্যক্তিৰ লগত মিত্ৰজোঁটৰ নামলৈকে তেওঁ জড়িত হৈ গৈছে গতিকে মই ভাবোঁ এনেকুৱা যে কোনোবা মৃত্যু একজনক আমি বিশ্বাস ল'ব লাগিব ইয়াতে কাৰণ ব্ৰিটিছত যেতিয়ালৈকে ইয়াতে ভূমিৰ অধিকাৰ সুৰক্ষিত নহ'ব যেতিয়ালৈকে বি টি চিত আমাৰ ভাষাটো সুৰক্ষিত নহ'ব যেতিয়ালৈকে বি টি চিত আমাৰ ল'ৰা ছোৱালী কৰিব সমস্যাখিনি সঠিকভাৱে ৰূপায়ণ কৰা নহ'ব অনিচাকৃতভাৱে হ'লেও আমি বড়ো অৱৰো বুলি ক'বৰ কাৰণে বাধ্য হৈছোঁ হয় আমি বড়ো অৱৰ নকৰি ইয়াতে আমাৰ মাটিৰ সমস্যাটো সমাধান কৰি দিয়ক আমাৰ ভাষাৰ সমস্যাটো সমাধান কৰি দিয়ক আমাৰ নিয়োগটো নিয়োগৰ ক্ষেত্ৰত তেওঁলোকে যিখিনি চাওক এটা কথা মন কৰিব তেওঁ নিজেই নাজানে যে তেওঁৰ ভৰিতলা মাতি নোহোৱা হৈছে তেওঁ নিজেই নাজানে যে কোকৰাঝাৰ লোকসভা সমষ্টিৰ ৰাইজ কি সমস্যাত ভুগি আছে এম পি নৱ কুমাৰ শনে মন কৰিব যিজন ব্যক্তিৰ নেতৃত্বত বুলি নকওঁ যিজন ব্যক্তিৰ উত্থানত কোকৰাঝাৰৰ মাজমজিয়াত দুহেজাৰ সোতৰ চনত চত এক আগষ্টত লাফিকুল ইছলামৰ নিচিনা ব্যক্তি হত্যা কৰা হৈছিল তাৰ বিচাৰৰ কাৰণে সংসদৰ মজিয়াত এম পি নৱ কুমাৰ শৰণে সেয়া মাত মাতিলেনে দুহেজাৰ চৈধ্য চনত যেতিয়া এম পি নৱ কুমাৰ শৰ্ণীয়াক বিজা সাব্যস্ত হৈছিল মোচৰ পৰা মাৰ্চ পজিয়াত মনোজ দাসক গুলিয়াত থৰক হৈছিল তেওঁৰ বিচাৰসংগত মই কিবা কৰিলে এটা কথা স্পষ্ট যিজন ব্যক্তিয়ে নিজৰ চাৰ্টিফিকেটখনৰ কাৰণে কক বকাই গুৱাহাটীৰ হাই কোৰ্টত কক বকাই কেনে নমিনেশ্যন দিয়াৰ কাৰণে কক বকাই আছে সেইজন ব্যক্তিয়ে তেওঁৰ বিকল প্ৰাৰ্থী আছেনে নাই অন্ততঃ অন্যই গম পালে নাপালে বি টি চিৰ বাইছটো অনা পাৰে এইকাৰণে গম পায় যে তেওঁ বি টি চিৰ অনাবৰ ৰাইজক বি পি এফে কৰা কৰ্মকাণ্ডৰ একেখন মঞ্চত আৰু প্ৰমোদ বড়ো ইউ পি পি এলৰ মঞ্চত তেওঁ জি এছ পি এৰ মিত্ৰজোঁটৰ নাম দি কেনে যিহেতু তেওঁৰ সেই একেটা এম চি একজন এম চি এল সেই ইউ পি পি এল বিজেপি আৰু জি এছ পি এ মিত্ৰজোঁট সেয়েও স্পষ্ট কৰি দিছে তেওঁৰ গণভিত্তিক বিকল্প তেওঁলোকেহে ক'ব কাৰণ বি পি এ এই বি টি চিত অন্ততঃ এম পি নৱ কুমাৰ শৰ্মাৰ বিকল্প অৱ ৰাইজে বিচাৰি পাইছে সেইটো জনদাছ বুলি তেখেতে অনুভৱ কৰাৰ কাৰণে আজি মই ৰাইজৰ স্বাৰ্থসিদ্ধ কৰাৰ কাৰণে অন্ততঃ এজন স্বাৰ্থ সিদ্ধি ব্যক্তিয়ে পৰাস্ত কৰি ৰাইজে পুনৰবাৰ অৱৰ স্থিতি স্পষ্ট কৰাৰ কাৰণে মোৰ প্ৰাৰ্থী আগবাঢ়িছে বুলি অনুভৱ কৰোঁ মই ছিষ্টেমেটিকেল কিছুমান কেটেগৰী ৱা চাইছে সেইখিনি কৰি এটা কথা স্পষ্ট যে এম পি নৱ কুমাৰ শৰণীয়াৰ ভুলৰ কাৰণে আগন্তুক দিনত যি এক ভাৰতবৰ্ষৰ লোকসভাত গোটেই ভাৰতবৰ্ষক জনাই দিছে যে এম পি নৱ কুমাৰ শৰণীয়াৰ দ্বাৰাই যে বি টি চিত যিখন চুক্তি গঠন কৰা হৈছিল এই চুক্তিত কিন্তু আচল কাণ্ডাৰী কিন্তু এটিভাচেন বসৱতী অনাবৰ লগ আছিল আজি যদি কিবা কাৰণত এই সমষ্টিটো যদি তাৰ ট্ৰেক্টৰ ডেট মিনচ ইউ পি পি এল আৰু যদি আপোনাৰ বি পি এফক বা কংগ্ৰেছ বিভিন্ন ৰাজনৈতিক দলত যদি তেওঁলোকে ৰাইজে যদি বিভিন্ন প্ৰচনাত পৰি যদি ভোটদান সাব্যস্ত কৰে এটা কথা স্পষ্ট হ'ব যে ভাৰতৰ লোকসভাত যে বি টি চিত একচুৱেলি এই দহটা বছৰৰ কাৰণে আমি ইয়াতে মাইনৰিটি হৈ পৰিম আৰু এই সেই সদস্য ৰাইজক এটাই আহ্বান কৰিছোঁ মই ভাবোঁ অনাগত দিনত আমাৰ অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত এম পি নৱ কুমাৰ শৰ্মাই বিকল্প হৈছে জোন দাসক এইখিনি কাম কৰি কেনে সেই লোকসভাৰ মজিয়াত কিছু ভূমিৰ অধিকাৰ মাটিৰ অধিকাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত বা ভাষাৰ অধিকাৰ সাব্যস্ত কৰাৰ কাৰণে এটা সুযোগ দিব বুলি মই আশাবাদী